রাজ্যত ধারাবাহিকভাবে ইটোৰ পাছত সিটো লজ্জাজনক ঘটনা যোৰহাট সুন্দৰীৰ পাছত এজন যুৱকে এনেকান্ত সংঘটিত কৰিছে যুৱকজনে পত্নীৰ ফটো এবাৰ ভাইৰেল কৰিলে ছ'চিয়েল মিডিয়াত পত্নীক বিয়াৰ পাছৰ পৰা অকথ্য নিৰ্যাতন চলাই গৈছিল পত্নীৰ নগ্ন ফটো স্বামীয়ে সামাজিক মাধ্যমত আপলোড কৰিছে ইয়াৰ পাছতে চাঞ্চল্যৰ সৃষ্টি হৈছে এইবাৰৰ স্থান হৈছে ডিব্ৰুগড় পত্নীৰ নগ্ন ফটো সামাজিক মাধ্যমত আপলোড কৰিছে এজন যুৱকে যোৰহাটৰ পাছত ডিব্ৰুগড়ত এবাৰ লজ্জাজনক ঘটনা ইটোৰ পাছত সিটো লজ্জাজনক ঘটনা যেন লজ্জাহীন হৈ পৰিছে মানৱ পত্নীৰ নগ্ন ফটো সামাজিক মাধ্যমত ভাইৰেল কৰিবলৈ কুণ্ঠাবোধ নকৰা এজন যুৱক আৰু যুৱকজনৰ বিৰুদ্ধে এতিয়া সকলো খৰ্গহস্ত হৈ পৰিছে যুৱতীগৰাকীৰ পৰিয়ালবৰ্গ এতিয়া খৰ্গহস্ত হৈ পৰিছে তেওঁৰ পত্নীয়ে এতিয়া ন্যায় বিচাৰি আৰক্ষীৰ ওচৰ পাইছেগৈ এবানী গাঁৱৰ বিতম হাজৰিকা নামৰ যুৱকজনে ভাইৰেল কৰিলে পত্নীৰ ফটো বিয়াৰ পাছৰ পৰাই যুৱকজনে মানসিক নিৰ্যাতন চলাই গৈছিল বুলি জানিব পৰা গৈছে মহিলাগৰাকীৰ ঘৰ ডিব্ৰুগড়ত আৰু মহিলাগৰাকীক বহু অকথ্য নিৰ্যাতন চলোৱা হৈছিল আৰু নিৰ্যাতন সহিব নোৱাৰি যুৱতীগৰাকী নিজৰ ঘৰলৈ ঘূৰি গৈছিল ন্যায় বিচাৰি এতিয়া লাহোৱাল আৰক্ষী থানা পাইছেগৈ মহিলাগৰাকী ডিব্ৰুগড়ত এই লজ্জাজনক ঘটনাৰ পাছতে অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া অব্যাহত আছে বিতম হাজৰিকাই এবছৰ পূৰ্বে পলুৱাই নিছিল যুৱতীগৰাকীক আৰু বিয়াৰ ঠিক দুমাহৰ পাছৰ পৰা অকথ্য নিৰ্যাতন অব্যাহত আছিল বিয়াৰ দুমাহ পাছতে স্বামীৰ যেন আচল স্বৰূপ দেখিবলৈ পাইছিল পত্নীয়ে অকথ্য নিৰ্যাতন মাৰপিট বহু ঘটনা সংঘটিত হৈছিল আৰু তেনেবোৰ অভিযোগ উত্থাপন কৰিছে তেওঁৰ পত্নীয়ে নিৰ্যাতন সহিব নোৱাৰিয়ে মাতৃগৃহলৈ তেওঁ ঘূৰি গৈছিল বুলিও উল্লেখ কৰিছে আৰক্ষীৰ ওচৰত আৰু সেইবাবেই ফটো ভাইৰেল কৰিম বুলি বহুদিন ধৰি ভাবুকি দিছিল বিতম হাজৰিকাই পত্নীৰ ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিয়াৰ বহু ভাবুকি দি গৈছিল কিন্তু বিতম হাজৰিকাই সঁচাই যে এনে কৰি পেলাব সেয়া হয়তো ভাবিব পৰা নাছিল বিতমৰ পত্নীয়ে পিছলৈ বিতম হাজৰিকাই সঁচাকৈয়ে সামাজিক মাধ্যমত ভাইৰেল কৰি দিলে পত্নীৰ ফটো ইয়াৰ পাছতে হোৱা ধোৱাৰ সৃষ্টি হৈছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তেওঁৰ পত্নীৰ পৰিয়ালবৰ্গৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি আৰক্ষীৰ ওচৰ পাইছেগৈ মহিলাগৰাকী পত্নীৰ নগ্ন ফটো সামাজিক মাধ্যমত ভাইৰেল কৰা এইগৰাকী বিতম হাজৰিকা আৰু বিতম হাজৰিকাই বিয়াৰ দুমাহ পাছৰ পৰাই দেখুৱাইছিল আচৰ স্বৰূপ বিয়াৰ দুমাহ পাছতেই অকথ্য নিৰ্যাতন মাৰপিট কৰিছিল পত্নীক আৰু নিৰ্যাতন সহিব নোৱাৰি নিজ ঘৰলৈ উভতি গৈছিল বিতম হাজৰিকাৰ পত্নী কিন্তু বাৰে বাৰে ভাবুকি দিছিল যে ঘৰলৈ যদি ঘূৰি নাহক তেনেহ'লে ফটো ভাইৰেল কৰি দিম ইত্যাদি ইত্যাদি আৰু সঁচাকৈয়ে যে নগ্ন ফটো ছ'চিয়েল মিডিয়াত এৰি দিব এইগৰাকী পাখণ্ড বিতমে সেই কথা ভাবিব পৰা নাছিল তেওঁৰ পত্নীয়ে ছ'চিয়েল মিডিয়াত নগ্ন ফটো ভাইৰেল কৰাৰ পাছতে এতিয়া বিতম হাজৰিকাৰ পত্নীগৈ আৰক্ষীৰ ওচৰ পাইছেগৈ লাহোৱাল আৰক্ষী চকীত এই সন্দৰ্ভত গৈ এজাহাৰ দাখিল কৰিছে বিতম হাজৰিকাৰ বিৰুদ্ধে